নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আমাৰ যি DEE ফালৰ পৰা যি এডভাৰ্টাইজমেণ্টখন প্ৰকাশ পাইছে আৰু যোনটো এডভাৰ্টাইজমেণ্টৰ এগেনেষ্টত 5,320 পোষ্ট আছে আৰু এই পোষ্টসমূহত বৰ্তমানত ডিষ্ট্ৰিক্ট মিডিয়াম এণ্ড কাষ্ট ৱাইজ যোনটো ভেকেঞ্চি আছিলে এই ভেকেঞ্চিৰ কাৰণে বহুতো প্ৰাৰ্থীসকলে বা বন্ধু বান্ধৱীসকলে অপেক্ষা কৰি আছিল। বহু অপেক্ষাৰ অন্তত আজি এই এডভাৰ্টাইজমেণ্টখন প্ৰকাশ পাইছে আৰু কোনটো ডিষ্ট্ৰিক্টত কিমান পোষ্ট আছে আপোনালোকক গোটেইখিনি দেখাবলৈ যত্ন কৰিম। আৰু এই যে আপোনালোকে দেখা পাই আছে এডভাৰ্টাইজমেণ্টখন, এই এডভাৰ্টাইজমেণ্টখন আজিয়ে প্ৰকাশ পাইছে আৰু এই এডভাৰ্টাইজখন মতে আপোনালোকক মই দেখাবলৈ যত্ন কৰিম, যাতে আপোনালোকে তেনেকুৱা চাই পেলাই আপোনালোকে এপ্লাই কৰিব পাৰে আৰু ভালকৈ এপ্লাই কৰি আপোনালোকে পোষ্টসমূহ পাব পাৰে। যেনে বৰপেটা জিলাত 231 পোষ্ট আছে, বঙাইগাঁৱত আছে 122, দৰঙত আছে 166, ধেমাজিত আছে 185, ধুবুৰীত আছে 203, ডিব্ৰুগড়ত আছে 213, গোৱালপাৰাত 167, গোলাঘাটত আছে 129 আৰু যোৰহাটত আছে 175। এনেদৰে আপোনালোকে, মই স্ক্ৰল ডাউন কৰিছোঁ, আপোনালোকে নিজে নিজে চাই লওক, আপোনালোকে নিজে চাই কোনটোত কিমান পোষ্ট আছে আপোনালোকে চাই আপোনালোকে এপ্লাই কৰক আৰু আপোনালোকে অতি শীঘ্ৰে চাকৰিটো পাওক, তাৰে আশা ৰাখিলোঁ। এনেদৰে ইয়াৰ পিছত আহিল আমাৰ প্ৰতিটো মিডিয়ামৰ এগেনষ্টত আছে, ইয়াতে আপোনালোকে চাই ল'ব। ইয়াৰ পিছত আমাৰ যোনটো আছে UPSৰ কাৰণে, অৰ্থাৎ আপাৰ প্ৰাইমেৰীৰ কাৰণে যোনটো আছে, আপাৰ প্ৰাইমেৰীৰ কাৰণে যেনে চাওক, বৰপেটাৰ কাৰণে 43 পোষ্ট আছে, বঙাইগাঁৱত 46, দৰঙত 31, ধেমাজিত 36, ধুবুৰীত 122, ডিব্ৰুগড়ত আছে 61। এনেদৰে আপোনালোকে পোষ্টসমূহ চাই লওক, আপোনালোকৰ সুবিধামতে আপোনালোকে এপ্লাই কৰিব। তো আপোনালোকে নিশ্চয় দেখা পাইছে কোনটো জিলাত কিমান আছে, আপোনালোকে চাই ল'ব আৰু আপোনালোকৰ সুবিধামতে আপোনালোকে এপ্লাই কৰি ল'ব। আমাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে দেখা পাইছে আৰু আপোনালোকৰ এপ্লাই ডেট এতিয়া ইতিমধ্যে আজিৰে পৰা আৰম্ভ হৈছে, অৰ্থাৎ আজি 17 ফেব্ৰুৱাৰী, আপোনালোকে আজিৰে পৰা আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ 1 মাৰ্চ 2023। তো গতিকে আপোনালোকে লাষ্ট ডেট শেষ হোৱাৰ আগতেই আপোনালোকে এপ্লাই কৰিব। তো ভিডিঅ'টোৰ যোগেদি ছাৰ বাইদেউসকল বা তথা আমাৰ বন্ধু বান্ধৱীসকল আপোনালোকক কথাখিনি জনালোঁ। ভিডিঅ'টো যদি যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আন প্ৰাৰ্থীসকলেও পায়, তেওঁলোকৰ সুবিধা হয়। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। আশা ৰাখিলোঁ আপোনালোকে এই পোষ্টসমূহ চাই ধুনীয়াভাৱে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে চাকৰি পাওক। যিহেতু LP আৰু MA স্কুলত যথেষ্ট পোষ্ট খালী আছে, আপোনালোকে এপ্লাই কৰি সুন্দৰকৈ পাই যাওক, এইটোৱে আশা ৰাখিলোঁ। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। ধন্যবাদ সকলোকে।